আমাৰ পাব্লিক আণ্ডাৰটেকিং কমিটিৰ অসম বিধানসভাৰ আঠজনীয়া প্ৰতিনিধি দল এটা আমি আজি আমাৰ মাৰ্ঘেৰিটা অঞ্চলৰ আমি কল ইণ্ডিয়া আৰু লগতে আমাৰ ইয়াত যিখিনি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ বা বিভিন্ন বিভাগৰ বিষয়াসকলৰ লগত আমি আজি আলোচনা কৰিছোঁ আৰু বিশেষভাৱে কল ইণ্ডিয়াৰ যিখিনি তেওঁলোকৰ জুৰিডিকশ্যন যিখিনিত তেওঁলোকে মাইনিং কৰে সেই মাইনিঙৰ লীজ লোৱা ক'ত ক'ত ঠাই ক'ত ক'ত তেওঁলোকে মাইনিং কৰি আছে সেইখিনি কথাও আজি ইয়াত অৱতাৰণা কৰা হৈছিল আৰু কিমান প্ৰডাকশ্যন হৈ আছে সেইখিনিও আমি আজি ইয়াতে আমি আলোচনা কৰিছোঁ আৰু ভৱিষ্যতে কল ইণ্ডিয়াই কি ধৰণে কেনেধৰণে কাম কৰিব লাগিব সেই সম্পৰ্কতো আলোচনা হৈছে আৰু কল ইণ্ডিয়াৰ ভিতৰৰ যিখিনি লীজত থকা তেওঁলোকৰ মাইনিং এৰিয়া আছে এই মাইনিং এৰিয়াত যাতে মানে ইলিগেলি যাতে মাইনিং কৰি নকৰিব নোৱাৰে কোনেও যাতে তেনেধৰণৰ ইলিগেলি তেনেকৈ কয়লা নিষ্কাউণ কৰিব নোৱাৰে তাৰ কাৰণেও তেওঁলোকক ব্যৱস্থা লোৱাৰ কাৰণে ইতিমধ্যে আজি আমি পৰামৰ্শ দিছোঁ আৰু আজি বিশেষভাৱে টিপং এৰিয়ালৈকে আমি গৈছিলোঁ আৰু টিপং এৰিয়াত দেখা গৈছে যে প্ৰত্যেকটো পৰিয়ালৰ ঘৰতেই মানে তেওঁলোকে একো একোটা কয়লাৰ ডিপু কৰাৰ নিচিনাকৈ বৃহৎ কয়লা তাত মজুত কৰি ৰাখিছে গতিকে তেওঁৰ কয়লা প্ৰকৃতাৰ্থত সেইটো লিগেলি কৰিছেনে ইলিগেলি কৰিছে গতিকে আজি আলোচনা কৰা হৈছোঁ চাব দিয়া হৈছে আজিৰ ভিতৰতে এইটো প্ৰকৃতাৰ্থত লিগেলি ৰাখিছেনে ইলিগেলি ৰাখিছে সেইখিনি আজি এটা অনুসন্ধান কৰিব দিয়া হৈছে আৰু যদি ইলিগেলি এইবিলাক কৰিছে তেনেহ'লে তৎকালীনভাৱে এইটো ব্যৱস্থা ল'বৰ কাৰণে ইতিমধ্যে পৰামৰ্শ দিয়া হৈছে আৰু তাৰ লগতে দেখা গৈছে যে তাতে যিহেতু এটা ৰেচিডেঞ্চিয়েল এৰিয়া গতিকে ৰেচিডেঞ্চিয়েল এৰিয়াত তেনেধৰণে কয়লা মজুত ৰখাৰ ফলত তাৰ যথেষ্ট মানুহৰো নিশ্চয় শৰীৰত নিশ্চয় মানে যথেষ্ট ৰোগেও আক্ৰান্ত কৰিব পাৰে ঠিক তেনেকৈ আমাৰ কয়লাই আমাৰ খেতিপথাৰবিলাকো মানে যথেষ্ট অনিষ্ট কৰিব পাৰে বা তেনেধৰণৰ খেতিপথাৰসমূহ অনিষ্ট নিশ্চয় এই কয়লাৰ জৰিয়তে নিগৰি যোৱা পানীয়ে তাত নিশ্চয় খেতি অনিষ্ট কৰিব পাৰে চাহ বাগিচা ওচৰতে আছে চাহ বাগিচাৰো কোনো ধ্বংস কৰিব পাৰে গোটেই কথাবিলাক আমি অনুসন্ধান কৰি আমি সাতদিনৰ ভিতৰত এটা ৰিপৰ্ট দাখিল কৰিবৰ কাৰণে আজি আমি নিৰ্দেশ দিছোঁ সেই জুৰিডিকশ্যনৰ ভিতৰত থকা কয়লা তেওঁলোকৰ দেখা গৈছে যে তেওঁলোকৰ চাৰিফাই ঠাইত যদিও এৰিয়াত যদিও লীজত লোৱা হৈছে মাথো এটাহে তেওঁলোকৰ ফাংচনিং অৱস্থাত আছে বাকী চাৰিটামান নন ফাংচনিং অৱস্থাত আছে গতিকে আমি কৈছোঁ যে নন ফাংচনিং থকা এৰিয়াবিলাকত ইমিডিয়েট যিখিনি তেওঁলোকৰ তাত অসুবিধা হৈছে বা যিখিনি তেওঁলোকৰ তাত কৰিবলগীয়া কাম আছে ইমিডিয়েট সেইখিনি শেষ কৰি সেইবিলাকো যাতে ফাংচনিং অৱস্থালৈ নিব পাৰে তাৰ কাৰণে পৰামৰ্শ দিয়া হৈছে আৰু য'ত ইল্লিগেলি কাম কৰিছে সেইবিলাকত ফৰেষ্টকো ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে যে যিবিলাক ফৰেষ্ট এৰিয়াত তেনেধৰণৰ মানে কয়লাৰ তেওঁলোকে মাইনিঙৰ কাম কৰিছে সেইবিলাক যাতে ফৰেষ্টে সম্পূৰ্ণৰূপে বন্ধ কৰে তাৰ কাৰণেও আজি পৰামৰ্শ দিয়া হৈছে আৰু য'ত আজি মজুত কৰি ৰখা হৈছে সেইবিলাকো আজিৰ ভিতৰতে সেইবিলাক যদি ইল্লিগেল হয় তেনেহ'লে সেইবিলাক যাতে তাৰ পৰা নিব নোৱাৰে সেইটো বন্ধ ৰাখি সেইটো এটা চিজ কৰাৰ কাৰণে নিৰ্দেশ দিয়া হৈছে আৰু চিজ কৰি প্ৰয়োজন হ'লে এইটো কল ইণ্ডিয়াই তেনেধৰণে মানে সেই কয়লাখিনি যাতে তেওঁলোকক অকশ্যনত দিব পৰা যায় তাৰ বাবেও এটা ব্যৱস্থা ল'বৰ কাৰণে আজি পৰামৰ্শ দিয়া হৈছে থেংক ইউ